नमस्कार এই মুহূৰ্তত আহি পৰিছে কেবাটাও ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰ কোনো নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব স্বাধীনতা দিবসৰ দিনাই বোমা বিস্ফোৰণত সারিটা হিহু সহ 10 জন লোকৰ করুণ মৃত্যু এই মুহূৰ্তত জনাইছোঁ এই ডাঙৰ খবৰটো স্বাধীনতা দিব উদযাপন কৰি থকাৰ সময়তে অঘটন সংঘটিত হৈছে বোমা বিস্ফোৰণ ঘটি 10 জন লোকৰ করুণ মৃত্যু হৈছে ইয়াৰে মৃতকৰ ভিতৰত 4 জনেই হৈছে হিহু আৰু এই বোমা বিস্ফোৰণ সংঘটিত হৈছে 14 আগষ্টৰ নিশা পাকিস্তানত পাকিস্তানত স্বাধীনতা দিবসৰ দিনাই ৰাজধানী কাৰাচীত গ্ৰেনেড বিস্ফোৰণ হয় কাৰাচী চহৰৰ বলদিয়া টাউনত এখন ট্ৰাকত কোনোৱে গ্ৰেনেড আক্ৰমণ কৰে যাৰ ফলত 10 জন লোকে প্ৰাণ হেৰুৱাৰ লগতে অন্য কেইবাজনো লোক আহত হৈছে পৰৱৰ্তী খবৰটো হৈছে আজি সমগ্ৰ ভাৰতবৰ্ষত 75 সংখ্যক স্বাধীনতা দিবস উদযাপন কৰা হৈছে এই স্বাধীনতা দিবস উদযাপন উপলক্ষে অসমত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই দেশক স্বাধীন কৰা মুক্তি যুঁজাৰুসকলৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি মুক্তি যুঁজাৰুৰ পেনচন 36,000 টকালৈ বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে স্বাধীনতা দিবস উপলক্ষে আলফা সেদিনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক মূল খুঁটিলৈ উভতি আহিবলৈ পুনৰবাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু আন এটা খবৰ হৈছে ডক্টৰ হিমন্ত বিশ্ব শর্মালৈ হিমন্ত বিশ্ব শর্মালৈ এবাৰ বিশিষ্ট লেখিকা শিকা শর্মাই কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে কাৰণ বৰ্তমান সময়ত অসমত যথেষ্ট সংখ্যক নিবনুৱা সমস্যাই দেখা দিছে ডক্টৰ হিমন্ত বিশ্ব শর্মালৈ কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে তাৰ ভিতৰত এক নম্বৰ প্ৰশ্নটো হৈছে চৰকাৰী বিদ্যালয়বোৰৰ আন্তঃগাঁথনি উন্নত কৰি ভাল পৰিৱেশ সৃষ্টি কৰিব লাগে যাতে মধ্যবিত্তই প্ৰাইভেট স্কুলৰ ফিজ নিদিয়াকৈ উন্নত তথা বিনামূলীয়া চাকৰি শিক্ষা লাভ কৰিব পাৰে দুই নম্বৰ স্কুলত সংগীত খেল যোগ কম্পিউটার রন্ধন হাউস কিপিং আদির শিক্ষা ব্যবস্থা কৰিব লাগে বুলি ডক্টৰ হিমন্ত বিশ্ব শর্মাক এবাৰ আহ্বান জনাইছে তিনি নম্বৰত কোৱা হৈছে বিভিন্ন ইন্টারভিউত ইতিমধ্যে বাছনি হৈ থকা এম টেট এফ টি টেট আৰু আন আন প্ৰাৰ্থীসকলক অতি সোনকালে নিযুক্তি প্ৰদান কৰিব লাগে অসম চৰকাৰে চাৰি নম্বৰ পইণ্টত কোৱা হৈছে যে নতুন ইণ্টাৰভিউ পতাৰ আগতে ইতিমধ্যে বাছনি কৰি থোৱাখিনিক নিযুক্তি প্ৰদান কৰিব লাগে পাঁচ নম্বৰ পইণ্টত কোৱা হৈছে গৃহৰক্ষী বাহিনীৰ চাকৰি নিয়মীয়া কৰক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা চৰকাৰে জোৱানসকলক উচ্চতম ন্যায়ালয়ে নিৰ্ধাৰিত কৰি দিয়া অনুসাৰে দৈনিক ন্যূনতম 500 টকাকৈ মাহে 15,000 টকা দৰমহা দিয়াৰ ব্যৱস্থা কৰক অসম চৰকাৰে যিদৰে অসমৰ বাহিৰৰ ৰাজ্যবিলাকে বৰ্তমান সময়ত এই জোৱানসকলক দি আছে ছয় নম্বৰত কোৱা হৈছে বেঞ্চাৰ স্কুলৰ শিক্ষকসকলক হয় ৰেগুলাৰ কৰক নহয় আৰ্থিক সকাহ দিয়ক মুখ্যমন্ত্ৰী ডাঙৰীয়া সাত নম্বৰত কোৱা হৈছে নিবনুৱা বাৰ্তা প্ৰচলন কৰক প্ৰতিজন শিক্ষিত নিবনুৱাক মাহে কমেও 5,000 টকা বা আন স্কিল্ড বা কম শিক্ষিত নিবনুৱাক কমেও 2,000 টকাকৈ আৰ্থিক সকাহ দিয়ক এনেধৰণে সাতটা প্ৰশ্নৰ উপৰিও পুনৰবাৰ ডক্টৰ হিমন্ত বিশ্ব শর্মালৈ প্ৰাইভেট কোম্পানী নিম্ন আৰু মধ্য আয়ৰ চাকৰিয়ালৰ বাবে চৰকাৰী আঁচনিৰ সুবিধা প্ৰদান কৰিবৰ কাৰণে শিকা শর্মাই আহ্বান জনাইছে মুখ্যমন্ত্ৰীক নয় নম্বৰত কোৱা হৈছে কেনেকৈ কমাই নাজানো কিন্তু বস্তুৰ দাম বৰ্তমান সময়ত যথেষ্ট বৃদ্ধি পাইছে গতিকে অসম চৰকাৰে বস্তুৰ দাম কমাব লাগে হিমন্ত বিশ্ব শর্মা কোটি কোটি টকা উপহাৰ লাখ লাখ টকাৰ জলপানী দিয়া বন্ধ কৰক কাৰণ আপুনি ঘূৰা ঘূৰে বিলোৱা এই টকাবোৰ আমাৰ তেজৰ টকা ৰাইজৰ দুখৰ টকা উপহাৰৰ নামত ৰাইজৰ হাড়ক মাটি কৰি তেজক পানী কৰি অৰ্জন কৰা টকাবোৰ টেক্স হিচাপে আজৰি ৰাজকোষত গোটাই তাৰ পৰা কুটিয়ে কুটিয়ে বিলাই বাহ বাহ নল'ব মুখ্যমন্ত্ৰী ডাঙৰীয়া উপহাৰ দিয়াটো অলপ কমাওক ৰাজকোটো আপোনাৰ পৈতৃক সম্পত্তিৰ দৰে ব্যৱহাৰ নকৰিব বুলি এবাৰ ডক্টৰ হিমন্ত বিশ্ব শর্মাক কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে বিশিষ্ট লেখিকা শিকা শর্মাই আন এটা খবৰ হৈছে মুন্না প্ৰসাদ গুপ্তালৈ ৰাষ্ট্ৰপতিৰ আৰক্ষী পদক আন 17 গৰাকীকৈ আৰক্ষী পদক বৰ্তমান দিয়া হৈছে 75 সংখ্যক স্বাধীনতা দিবস উপলক্ষে ঘোষণা কৰা ৰাষ্ট্ৰপতিৰ বিভিন্ন আৰক্ষী পদসমূহৰ বাবে অসমৰ 18 গৰাকীকৈ আৰক্ষী বিষয়া যোৱা নিৰ্বাচিত হৈছে গুৱাহাটী মহানগৰীৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তালৈ আগবঢ়োৱা হৈছে ৰাষ্ট্ৰপতিৰ আৰক্ষী পদক তেওঁক ডিষ্টিংগুইছ সেৱাৰ বাবে এই সন্মান প্ৰদান কৰিছে আনহাতে গেলেণ্ট্ৰি সেৱাৰ বাবে
চারিগী আরক্ষী পদক আগবা হয়েছে। গরুর আর গাহরির মাংস প্রসঙ্গত পুনর্বার মাত মাতিলে AIUDFর বিধায়ক আমিনুল ইসলামে। আমিনুল ইসলামে কলে গাহরি হয়েছে ভগবানের অবতার, গরু নহয়। গো সুরক্ষা বিধেয়কক লৈ প্রতিক্রিয়া ডিঙর বিধায়ক আমিনুল ইসলামর। অসমত নতুনক গৃহীত হয়েছে এখন বিধেয়ক, যার নাম কাউ প্রিজারভেশন বিল 2021 বা কাউ প্রটেকশন বিল 2021। মুসলমান সকলে গরুর মাংস খাবলৈ বাদ দি ছাগলীর মাংস খোৱা আরম্ভ করক বলি এবার কংগ্রেসের বিধায়ক শেরমান আলিয়ে এই কথা উল্লেখ করেছে। লগতে ডিরেক্টিভ প্রিন্সিপল আর ফান্ডামেন্টাল রাইটসর মাজর সংঘাতত ডাইরেক্টিক প্রিন্সিপলে অগ্রাধিকার পোৱা বলে সদনত মুখ্যমন্ত্রী করা মন্তব্য ভুল ব্যাখ্যা বলে সমালোচনা করেছে শেরমান আলি আহমেদে। আহমেদর সরকারে নিজের এজেন্ডা পূরণ করবলৈ এই আইন আনিছে বলে উল্লেখ করেছে। আইনের ফলত কৃষক সমাজত প্রভাব পড়ার লগতে আইন অনুসরি 14 বছর বয়সলৈকে গরু বিক্রি করব নোৱাৰিব। পরবর্তী খবরটি হয়েছে মন্দির নামঘর বা সত্রর 5 কিলোমিটার ব্যাহার্ধর ভিতর গরুর ক্রয় বিক্রয় বন্ধ করার যে প্রস্তাব করা হয়েছে সেয়া সমাজ বাস্তবর সত্যি কোনোমতে খাপ না খায়। হিন্দু মুসলমানে যুগ যুগ ধরে শান্তিপূর্ণভাবে উচরা উচরিক বসবাস করে আহিছে। রাজ্যখনত একেলগে গাঁৱতে হিন্দু চুবুরী আর মুসলমান চুবুরী থাকার অলেক উদাহরণ আছে। আনকি মুসলমান প্রধান বিধানসভা সমষ্টিবোরতো 5 কিলোমিটার ব্যাহার্ধত হিন্দু বসতি আর তার সত্যি স্বাভাবিকভাবে মন্দির নামঘর সত্র নথকা অঞ্চল বর্তমান নাই বুলিব পারি। গুহাটী মহানগরী বা রাজ্যখনের নগরবুরত এনে অঞ্চল বিচারি উলিয়াটো অসম্ভব হয়ে পড়েছে। সেয়েহে এনে এক ধারা জাপি দিয়ার অর্থ হব সাম্প্রদায়িক সংঘাত আর বিভাজন রাজ্যখনত স্থায়ীভাবে বৃদ্ধি করা। আর এই ধারার অবধারিত প্রভাব গরুর ক্রয় বিক্রয়ের উপর পড়ব আর পরিবেশত বা একেবারে শেষত গই সকলো ধর্মালম্বী খেতিয়ক আর গোপালক সকল আর্থিকভাবে ক্ষতিগ্রস্ত হব। CPIMর সুচিন্তিত অভিমত হল গ্রাম্য অঞ্চলত এই দূরত্ব 0.5 কিলোমিটার আর গুয়াহাটী মহানগরী আর অন্যান্য নগর সমূহ 0.2 কিলোমিটার নির্ধারণ করা উচিত। আশ্চর্যর কথা যে রাষ্ট্রীয় সংবাদ মাধ্যমত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মন্তব্য করেছে যে শহর অঞ্চলত বসবাস করা মুসলমান বা খ্রিস্টান জনসাধারণে ঘরতো গোমাংস ব্যবহার করব নোৱাৰিব। অথচ ভারতের উচ্চতম ন্যায়ালয়ে স্পষ্টভাবে অভিমত দি থৈ গৈছে যে কোনো লোকের ব্যক্তিগত খাদ্যাভাসের উপর হস্তক্ষেপ করার অধিকার কারো নাই।